মোবাইল হয়তো আপোনাৰ ডেমেজ হৈছে, মোবাইল কিবা পাৰ্টছ লাগে বা মোবাইল সম্পৰ্কে যদি কিবা আপোনাৰ প্ৰয়োজন আছে তেন্তে আপুনি হয়তো আজিৰ পৰা বৰ বোলে ৰাজগড় বা নাহকটীয়া বা আমি টিংখাং ইমান দূৰলৈ যোৱাৰ সেই যিটো আমাৰ ভয়, সেই ভয় হয়তো ইতিমধ্যে আপোনাৰ হয়তো নিশ্চিন্ত থাকিব পাৰে, কিয়নো আমাৰ এই গৰম টাউনত ইয়াত খুব ধুনীয়াকৈ এটা মোবাইল ৰিপেয়াৰিং চেণ্টাৰ ইয়াত খোলা হ'ল। ইয়াৰ ৰক্তিম মোবাইল ৰিপেয়াৰিং চেণ্টাৰ নতুনকৈ খুলিছে, খুব ধুনীয়া এখন মোবাইল ৰিপেয়াৰিং চেণ্টাৰ। ইয়াৰ এইফালে মই পোনপ্ৰথমে আপোনাক দেখাইছোঁ, ইয়াতো ভালেকেইটামান বস্তু আছে এইটো ছাইডত, মোবাইলৰ পৰা মোবাইল আপোনাৰ হেডফোনৰ পৰা আদি কৰি এইফালে আপোনাক যদি মই দেখাওঁ আপোনাৰ কভাৰৰ পৰা ভালেখিনি হেডফোনলৈকে যথেষ্টখিনি বস্তু আছে, আৰু এইটো ছাইডো ভালেখিনি সা সৰঞ্জাম মোবাইল সম্পৰ্কীয় আছে। আৰু এইফালে আমাৰ স্বত্বাধিকাৰী ৰক্তিম কিবা কৰি আছা? ৰিপেয়াৰিং অ'কে ছাৰ, নতুনকৈ দোকানখন খোলাৰ বাবে পুনৰবাৰ শুভেচ্ছা এটা। তো যিহেতু দৰ্শক ৰাইজে বহুত চিন্তিত আছিলে যে যিসকল ধৰক আমাৰ পানীবৰা হওক, নগাকটা হওক, শালমাৰী দীঘলীয়া হওক, দিচাং বৰদিচাং হওক বা শালমাৰী হওক বা পানীবৰা হওক, তেখেতৰ যদি মোবাইল কেতিয়াবা অলপ বেয়া হয়, ডেমেজ হয়, কিবা বা মোবাইল কিবা এটা পাৰ্টছ প্ৰয়োজন হয়, তেতিয়া তেখেতৰ হয়তো ৰাজগড়, নাহৰকটীয়া বা টিংখাং অলপ দূৰণিৰে যাব লগা হৈছিলে সেইটো সময়ত। কিন্তু যিহেতু এতিয়া একেবাৰে আমাৰ গৰম টাউনৰ এই তিনিআলি বুলি ক'লেও ভুল নহয়, ইয়াতে পানীবৰা তিনিআলিতে খুব ধুনীয়াকৈ ইয়াতে এটা মোবাইল ৰিপেয়াৰিং চেণ্টাৰ খুলিলা। বিশেষকৈ ইয়াত কি উপলব্ধ হ'ব? বৰ্তমান ইয়াত মই ৰিপেয়াৰিংটো কৰি আছোঁ। 100% যদিও কৰিব, 100% কৰাটো অসুবিধা হয়, তো যিমান পাৰোঁ চেষ্টা কৰি আছোঁ। মানে আপোনাৰ ধৰি লওক ৱাটাৰ ডেমেজ, ডিছপ্লে চেঞ্জ, বেটাৰী চেঞ্জ, আৰু কিছুমান চৰ্ট চাৰ্কিট হোৱা সেইবিলাকো বনাই আছোঁ। কিন্তু এতিয়া কিছুমান মেচিন আনিব বাকী আছে, মেচিনখিনি আনিলে প্ৰায় তাত কাম কৰিবলৈ আৰম্ভ কৰিম আৰু এনেকৈ আহিব পাৰিব। এইখিনি হ'ল ৰিপেয়াৰিঙৰ ছেক্টৰটো। আৰু যদি কোনোবা মোবাইল সম্পৰ্কে যদি কিবা ল'ব বিচাৰে, ধৰক মোবাইল কিবা পাৰ্চেছ কৰিব আহিছে বা হেডফোন বা তেনেধৰণৰ কভাৰ, এনেকুৱা কি বস্তু ইয়াত উপলব্ধ হ'ব? বৰ্তমান কভাৰটো ষ্টক কৰিবলৈ অলপ দিগদাৰ হৈছিলে, কাৰণ যিহেতু নতুন দোকান, মোৰ পুৰণা দোকানখন আছিলে। এতিয়ালৈকে দোকান খোলা মোৰ 6 বছৰমান হ'ল প্ৰায়। মেট্ৰিকটো পাছ কৰি পিনে মই আৰম্ভ কৰিছিলোঁ। ইখন দোকানত কি আলিটো কাষতে হয়, যিহেতু ধুই আহিলে, তো ধুই আহিলে মানে কভাৰবিলাক ষ্টক কৰিব অলপ দিগদাৰ হয়, প্ৰায় বস্তু যিকোনো বস্তু ষ্টক কৰিব দিগদাৰ হয়। তো সেইবাবে ষ্টকটো অলপ কম আছিলে। এতিয়া লাহে লাহে আনিব চেষ্টা কৰিম যিমান পাৰোঁ, আৰু কমন মডেল মানে ধৰি লওক ইয়াত ব্যৱহাৰ হৈ থকা যিমান মডেল থাকে প্ৰায়বিলাক আনিবলৈ চেষ্টা কৰিম। আৰু এতিয়া এই কিপেড মোবাইলবিলাক, হেডফোনবিলাক এইবিলাক অলপ আনিছোঁ, আৰু যিমান পাৰোঁ চেষ্টা কৰিম আনিবলৈ। অ'কে। চ' যিহেতু ৰাইজে মানে কি হ'ল অধৈৰ্য্যৰ বাট চাই আছিলে, সকলোৱে ভাবি আছিলে যে আমাৰ একেবাৰে কাষতে যদি এনেকুৱা মোবাইল, বিশেষকৈ মোবাইল লৈ পিনে ইছ্যু এটা যথেষ্ট হৈ আছে, মানে ধৰক কিবা বনাব লগা হয়, কিবা ৰিপেয়াৰিং কৰিব, তেনেকুৱা যথেষ্ট হেৰি হৈ আছিলে। তেনে মুহূৰ্তত ইয়াতে যেতিয়া একেবাৰে কাষতে পালেহি এটা মোবাইল ৰিপেয়াৰিং চেণ্টাৰ, চ' ইন জেনেৰেল এনেই ৰাইজৰ ধৰক যে মোবাইল সম্পৰ্কীয় কি সমস্যা লৈ পিনে বেছিকৈ আহে বাৰু? বৰ্তমান সময়ত আমাৰ গাঁৱত ৱাটাৰ ডেমেজটো বেছি হয়, অলপ পানীত মানে পৰি যায় কাম কৰি থাকোঁতে, আৰু ডিছপ্লে চেঞ্জ কৰাটো অলপ বেছি হয়। ডিছপ্লে কম, ডিছপ্লে ভাগে, তথাপিও টেম্পাৰবিলাক বেছি ব্যৱহাৰ হয়। টেম্পাৰ ফাটি যায়, মানে পৰিলে নৰ্মেল টেম্পাৰখন গুচিয়ে যায়গৈ, তো টেম্পাৰ চেঞ্জ কৰিব আহে। আৰু গাঁৱৰ মানুহে মানে ব্যৱহাৰ কৰিবলৈ অলপ নাজানে, মানে যেতিয়া চাৰ্জিং পিনবিলাক অলপ ভাঙি দিয়ে, চাৰ্জাৰডাল ধুনীয়াকৈ অলপ হাত কপি থাকে বা এনেকৈ চাৰ্জিং পিনবিলাক ভাঙি যায়। তো চাৰ্জিং পিনবিলাক মানে প্ৰতিটো মোবাইলত মানে এতিয়া মই চাৰ্জিং পিন চেঞ্জ কৰিব পাৰিছোঁ, কৰি আহিছোঁ। কিপেডৰটো আৰামছে হৈ যায়, আৰু এণ্ড্ৰইডো কৰি আহিছোঁ। আৰু এতিয়া নতুনকৈ মই টাইপ চিও লগাই আছোঁ, তো দুই এটা মেচিন আনিছোঁ, আৰু অলপ উন্নত মানৰ আইৰণবিলাকো আনিছোঁ। তো এতিয়া মই টাইপ চি চাৰ্জিং পিনো চেঞ্জ কৰি আছোঁ। অ'কে। তাৰপিছত এতিয়া যিহেতু আমাৰ লক্ষী পূজা চলি আছে, কেইদিনৰ পাছত কালী পূজা হয়, পূজা বুলি কিবা বিশেষ অফাৰ আছে নেকি? অফাৰ আহিলে দিব পাৰিম, কিবা এটা পাৰ্চেণ্টেজ এটা কমাই দিব পাৰিম। যিহেতু নতুনকৈ খুলিছোঁ, বহুত বেছি অফাৰ দিবলৈ অলপ দিগদাৰ হয়, চেষ্টা কৰিম আৰু আহিব। তাৰপিছত ৰিষ্টাৰ্ট কৰা কিমান দিন হ'ল এইটো? এইখন মই পূজাৰ মাজৰ দিনা, দুৰ্গা পূজাৰ মাজৰ দিনা খুলিছিলোঁ। ইয়ালৈ অহা হৈছিলে, আৰু নিয়মটো এনেই কৰি থোৱা হৈছিলে, যিটো আমাৰ দিনবাৰ চাই পিনে এনেকৈ নিয়ম কৰা হয়, মানে দোকান কভাৰ কৰা হয়। তাৰপিছত ৰাইজক এবাৰ এড্ৰেছটো এবাৰ কৈ দিয়া। এড্ৰেছটো হ'ল, যদি নাহৰকটীয়া হৈ আহে তো টিংখাঙলৈ যাওঁতে যোনটো এল টাৰ্ণিং হয়, এল টাৰ্ণিং বুলি নগৈ তো ধমন বামুণবাৰী সংযোগী পথটোত আহিলে মানে দলংখন পাৰ হৈ, পানীবৰা বিল দলংখন পাৰ হৈ পানীবৰা তিনিআলিতে মোৰ দোকানখন দেখিব। আৰু যদি বামুণবাৰী ফালৰ পৰা আহে তো ব্লক ৰাস্তাতে পিনে দলংখন নেপাওঁতে পানীবৰা তিনিআলি আহিলে হৈ যাব। অ'কে। কণ্টেক্ট নম্বৰটো এবাৰ কৈ দিয়া। কণ্টেক্ট নম্বৰটো 6002636851। অ'কে। চ' ঠিক আছে,
থেংক ইউ, ভালকৈ আগুৱাই যোৱা, ঠিক আছে, শুভেচ্ছা থাকিল। অ'কে, আৰু ধন্যবাদ। বন্ধুসকলে এইফালে আমাক সহায় লৈ আছে। নতুনকৈ নিৰ্মিত এখন, নতুন মানে যিহেতু আগৰ পুৰণা আছিলে তাত নতুন ইয়াত ছেটআপ হৈছে। কি হ'ব দোকানখন? দোকানখন মানে বৰ কষ্টৰ ফলতে হ'ল। এই 6 বছৰ দিন বাঁহৰ দোকানতে টকৌপাত টিঙৰ চালি তলতে দোকান দি আছিলে। তাৰপৰা দোকানখন লাহে ধীৰে জহি হৈ যোৱাত আমি চিন্তা কৰিলোঁ যে দুয়ে মিলি কিবা এটা কৰোঁ। যিয়ে নিজৰ মটৰচাইকেল বিকিলে আৰু মোবাইল বিকিলে, তাৰপিছত যি সাঁচতীয়া ধন আছিলে সেইখিনি লগ খুৱাই মেলি দোকানখন কৰা হ'ল। আশীৰ্বাদ বিচাৰোঁ যাতে আৰু অকণমান উন্নত কৰি আৰু 100% মোবাইলবিলাক ৰিপেয়াৰিং কৰিব পৰা সুবিধাটো পায়, ইয়াকে ক'লোঁ। ঠিক আছে, থেংক ইউ। আৰু বন্ধুসকল, আপোনালোকে আশীৰ্বাদ কৰিব এই ৰক্তিমৰ যি মোবাইল ৰিপেয়াৰিং চেণ্টাৰ, যাতে আৰু খুব ভালকৈ ইয়াত গ্ৰথ এটা হওক। আৰু তেখেতে যি ধৰণে কামবিলাক কৰিব লৈছে কেৱল মাত্ৰ ৰাইজৰ স্বাৰ্থৰ কাৰণে, আপোনালোকৰ সুবিধাতে, গতিকে আপোনালোকে আশীৰ্বাদ কৰিব। আৰু আপোনালোকে কেতিয়াবা আহিব যদি আপোনাৰ প্ৰয়োজন হয় কেতিয়াবা। বৰ বেছি দূৰ নহয়, আমাৰ এই যি পানীপৰা গৰম টাউন বুলি কয় তাৰ কিবা কাষতে আছে, তিনিআলি কিবা সন্মুখতে আছে দোকানখন, ৰক্তিম মোবাইল ৰিপেয়াৰিং চেণ্টাৰ। একেবাৰে ঘৰৰ কাষত দিলেও বেয়া নাই, ঘৰৰ কাষতে আৰু লাগি আছে, আহিলেও পাৰিবা আৰু। ত' আপোনালোকে আহিব যদি কিবা আপোনালোকৰ থাকে। আৰু যিহেতু মই কণ্টেক্ট নাম্বাৰ দিছোঁ ডেছক্ৰিপশ্যনত, কিবা যোগাযোগ কৰিব। ত' পুনৰবাৰ সকলোকে মই কিন্তু আন্তৰিক ধন্যবাদ জ্ঞাপন কৰি আজি এই ব্লগটো ইমানতে সামৰণি মাৰিছোঁ।